নমস্কাৰ, ডি ডি আৰ্ট চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ সকলো ছাত্ৰ ছাত্ৰীকে জনাবলৈ লৈছোঁ যে তোমালোকৰ ফাইনেল পৰীক্ষা 15 মাৰ্চ তাৰিখৰ পৰা অনুষ্ঠিত হ'ব। কিছু সময়ৰ আগতে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে তোমালোকৰ প্ৰগ্ৰেমখন আপলোড কৰিছে। আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল ফৰ দ্য হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামিনেশ্যন 2022 এই পৰীক্ষা 15 মাৰ্চ তাৰিখৰ পৰা অনুষ্ঠিত হ'ব আৰু 15 মাৰ্চ তাৰিখ মঙ্গলবাৰে 1:30 বজাৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব 4:30 বজালৈ আৰু সেইদিনাখন ইংলিছ আছে। একেদৰে 17 মাৰ্চ বৃহস্পতিবাৰে আছে মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ MIL বা অল্টাৰনেটিভ ইংলিছ বা আছামিজ এনেধৰণৰ পৰীক্ষাসমূহ আছে 17 মাৰ্চত। একেদৰে ৰুটিনখন তোমালোকে এনেদৰে চাই ল'বা, ইয়াত ধুনীয়াকৈ দিয়া হৈ আছে। আৰু পৰীক্ষা শেষৰ দিনাখন আছে 12 এপ্ৰিল, অৰ্থাৎ 12 এপ্ৰিল তাৰিখলৈকে পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু যিসমূহ প্ৰেক্টিকেল এক্সামিনেশ্যন আছে, এই প্ৰেক্টিকেল পৰীক্ষাসমূহ 21 ফেব্ৰুৱাৰীৰ পৰা 10 মাৰ্চৰ ভিতৰত অনুষ্ঠিত কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে। অৰ্থাৎ ভূগোল, ফিজিক্স, কেমেষ্ট্ৰি এনেধৰণৰ যিবিলাক প্ৰেক্টিকেল বিষয়ৰ বিষয় আছে, সেইবিলাকৰ প্ৰেক্টিকেল পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব 21 ফেব্ৰুৱাৰীৰ পৰা 10 মাৰ্চৰ ভিতৰত। অৰ্থাৎ থিয়ৰী পৰীক্ষাৰ আগে আগে প্ৰেক্টিকেল পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব।